দেউতাকক হেৰুৱা ছোৱালীজনী হাতত তুলি লৈছে খৌৰ আৰু কেচি। তাই নিজেই হৈছে স্বাৱলম্বী। যি সময়ত অন্য যুৱতী ৰীল বনোৱাত ব্যস্ত, সেই সময়তে তাই দাঙি ধৰিছে কৰ্ম সংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন। হাতত খুৰ আৰু কেচি লৈ কালৈকো লাজ হৈ নকৰাকৈ নিজৰ ভৰিত থিয় হৈছে প্ৰাণজনাই। কম বয়সতে পিতৃক হেৰুৱাই বহু কষ্টৰে ডাঙৰ দীঘল হোৱা প্ৰাণজনাই মুখত ধুনীয়া হাঁহি তুলি কৰি গৈছে কেৱল নিজৰ ভালপোৱা কাম। নাই, ভাল লাগিছে তাইৰ পদক্ষেপটো। অইন ছোৱালী এনেকুৱা ৰিলছ বনোৱাত ব্যস্ত হৈ থাকে, তাই সেইটো নকৰি অন্ততঃ নিজেই চলিব পৰাকৈ, ঘৰত এপইচা সকাহ দিব পৰাকৈ, কিয়নো দেউতাক নাই, আমিতো সৰুৰ পৰা দেখি আহিছোঁ। তাই চুলি কটাত আগ্ৰহো আছিলে বাৰু, এনেকৈ কৰি থাকে বেলেগৰ বেলেগৰ, সেয়ে তাই আজি এইখিনি পাইছেগৈ। ভাল লাগিছে তাই, তাইৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। হয় হয়, কয় মানুহে কয়, দুয়োটাই কথা কৈ থাকে, আমি কওঁ এইবিলাক কাণ নিদিবি, মানুহে কোৱাটোতো ক'বই। আৰু তই নিজৰ কামত ব্যস্ত হৈ থাক, কিবা অসুবিধা হ'লে জনাবি আমাক, আমি সহায় কৰিম, এনেকৈ কৈছোঁ আৰু। ছোৱালী হৈ ল'ৰা মানুহৰ কাম কিয় কৰিব লাগে, বহুতৰ পৰা বিভিন্ন সময়ত এনে কটু সমালোচনাৰ সন্মুখীন হৈছে যদিও ভাগৰি পৰা নাই যুৱতীগৰাকী। ছোৱালী দুজনী, তাই কয় যে মই এনেকৈ চুলি কাটি ভাল পাওঁ, মই এইটোহে কৰিম। তেনেহ'লে ঠিকে আছে, তই ভাবিছ যেতিয়া কৰ আৰু। নাই নাই নাই, তাই যিটোকে পচন্দ কৰে সেইটোকে কৰিবলৈ দিওঁ। কয় যে ছোৱালী মানুহ হৈ পেলাই ল'ৰা মানুহৰ কাম কিয় কৰিব লাগে, এইটো মানে ভাল নহয়। মই ভাবোঁ কি, মানে নিজে কৰিম বুলি ভাবিছে যেতিয়া, ভাল বেয়া কথা নাই, ল'ৰা ছোৱালী বুলি কি কথা আছে, কামত আগুৱাই যাব লাগে সেইবুলিয়ে ভাবোঁ। নাই নাই নাই, তেনেকুৱা নাই, তেনেকুৱা বা কোৱা নাই আজিলৈকে কোনেও, কিন্তু আহে যথেষ্টখিনি মানুহ তাই ওচৰলৈ, ভাল প্ৰায়খিনি মানুহে আহে তাই ওচৰলৈ। যুৱতীগৰাকীৰ প্ৰচেষ্টা দেখি বহু সচেতন লোকে তাইক প্ৰশংসা কৰিছে। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰাঞ্জনা দেৱী, ঘৰ বহমপুৰ হাতিনী ভেটা। পঢ়া শুনা হাই ছেকেণ্ডেৰী পাছ কৰিলোঁ আৰু ডেৰ বছৰীয়া কম্পিউটাৰ কোৰ্চ কৰিলোঁ আৰু সিমানে। মা বা আইতা খুৰা মই ভিনদেউ আৰু ভাগিন এটা আছে। দেউতা নাই, দেউতা ঢুকালে, মই ক্লাছ ছেভেনত থাকোঁতে দেউতা ঢুকাইছে, এতিয়া ঢুকাইছে। হয় হয়, বহুত কষ্ট কৰিব লগা আছে আচলতে। মানে মই সৰুৰে পৰাই এনেকৈ চুলি কাটোঁ, দুই এজনক কাটি থাকোঁ, ওচৰৰ দাদাহঁত আছিলে, এনেকৈ সৰুতে কাটি থাকোঁ। তাৰপিছতে চৰকাৰী চাকৰিৰ কাৰণে অকণমান মানে চেষ্টা কৰিছিলোঁ, কিন্তু চাকৰি তেনেকৈ নাপালোঁ। নোপোৱাৰ পিছতে ভাবিলোঁ যে এনেকৈ চুলিকে কাটোঁ ল'ৰা মানুহক, তেতিয়া তাৰপৰা দুই এপইচা আহিব এনেকৈ বুলি ভাবিলোঁ। আৰু তেতিয়া কাটিলোঁ, কটাৰ পিছত প্ৰথমতে মোৰ ঘৰৰ পিছফালে কৰি আছিলোঁ। তাৰপিছতে এই ওচৰৰ মানুহবিলাকেও ক'লে আৰু দাদাহঁতেও ক'লে যে আগফালে লৈ আহ বস্তুটো, তেতিয়া অকণ বেছিকৈ মানুহ আহিব বা পইচাটো অকণ বেছিকৈ পাবি তেনেকুৱা ক'লে। সেই তেতিয়া আগফালে আনিলোঁ, আনি পেলাই এতিয়া আগফালে কৰি আছোঁ আৰু। ইয়াত দোকানখন খোলা এইটো এমাহমান হৈছে। মানে এনেই থকাতকৈ কিবা এটা কৰি থাকিলে তেতিয়া নিজেও কিবা এটা খৰচৰ কাৰণে পালে বা ঘৰখনকো অকণ কিবা এটা সকাহ দিব পাৰিলে। দিনটো দহজন বাৰজন আহে, ন কমাই লওঁ মই, মানে চুলি কাটিলে 50 টকাই লওঁ বাৰু, আৰু দাড়ি কাটিলে 20 টকা লওঁ, এনেকৈ কমাই লওঁ। কৰে কৰে, চবেই মৰম কৰে বাৰু, উৎসাহো দিয়ে। অঁ, কিছুমানে ভাল বেয়াকৈও কয়, কিছুমানে ভালকৈও কয়। বেয়াটো নুশুনো, মই কাৰো কথা নুশুনো, নুশুনিহে নিজে আগবাঢ়ি আহিছোঁ সেইকাৰণে। বৰহমপুৰৰ এইগৰাকী যুৱতীৰ চিন্তাধাৰাক সকলোৱে প্ৰশংসা কৰিছে। আগুৱাই যাওক এইদৰে প্ৰাঞ্জনা। স্বাৱলম্বী তথা কৰ্ম সংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰা প্ৰাঞ্জনাক আমিও শুভকামনা জনাইছো। চামগুৰিৰ পৰা বৎসম হকৰ ৰিপৰ্ট, টাইম 8।